হেল্ল' ফ্ৰেণ্ডছ, মোৰ নতুন এটা ভিডিঅ'লৈ চবকে স্বাগতম জনাইছোঁ। আৰু মই এতিয়া বৰ্তমান গৈ আছোঁ এটা প্ৰগ্ৰেমত, মানে বহুত ডাঙৰ এটা প্ৰগ্ৰেম হৈ আছে। ইয়াৰ পৰা মেক্সিমাম 70 কিলোমিটাৰ হ'ব, আৰু এতিয়া মই ওলাই আছোঁ যাবৰ কাৰণে। এতিয়া কাপোৰ চাপোৰ পিন্ধি মেলি ৰেডি হৈ গ'লোঁ। একচুৱেলি মই আহিছিলোঁ ঘৰত, আৰু ঘৰৰ পৰা এতিয়া বৰ্তমান গৈ আছোঁ। ব'লক একদম বাইক ৰাইডত, মানে চ'লো ৰাইডত মিলি আছোঁ, লগ পাই আছোঁ চবকে। দেখিছে, সি মোক যাব নিদিয়ে, মানে কিমান কালি পাৰি আছে। আৰু অকণমান ইয়াক মৰম কৰি থৈ যাওঁ ন। দেই তই থাক, দেই দেই যাওঁ। ঘৰৰ পৰা ওলাই গ'লোঁ, আৰু আমাৰ ঘৰলৈ সোমাই মানে ৰাস্তাটো বহুত বেয়া, বেছি দূৰ বেয়া নহয়। একচুৱেলি এইটো MLA চকুত লগা নাই নিচিনা লাগি আছে। এইটো বৰ্ডখন দেখি আছে, তালৈকে ভাল। সেইখনৰ পৰা অকল মানে 0.5 কিলোমিটাৰ ভাল, সেই বেয়া ৰাস্তা। সেইখনে মানে গভৰ্ণমেণ্টে বনাই দিয়া নাই, আৰু কি ক'ব, দুখৰ বিষয়। চ'লো ৰাইডত, কাৰণ ইয়াৰপৰা মেক্সিমাম 70 কিলোমিটাৰ হৈ যাব মই যাত য'ত গৈ আছোঁ। একচুৱেলি মোৰ আগৰ ব্লকত দেখিছিলেই যেন 9পুৰত সাহিত্য সভা চলি আছে, আৰু তাৰ কাৰণে মই আকৌ গৈ আছোঁ আজি, কাৰণ সেইদিনাখনি বনাই থাকোঁতে গৈ আছোঁ। এতিয়া একচুৱেলি সাহিত্য সভা চলি আছে, কালি মানে 31ৰ পৰা চলি আছিলে, আজি 2 তাৰিখ, 3 দিন হৈ গ'ল, কাইলৈ খতম। পাই গ'লোঁ এতিয়া আমাৰ মেইন চেণ্টাৰ। ইয়াৰপৰা একচুৱেলি মই গুচি যাম এতিয়া লেফ্ট ছাইডে, আৰু ইয়াৰপৰা আমাৰ ঘৰ হৈ গৈছে 3.5 কিলোমিটাৰ। আৰু মেইন চ'লো ৰাইড এতিয়া চুৰু, কাৰণ এতিয়া মেইন চেণ্টাৰ পাই গৈছোঁহি। এতিয়া বৰ্তমান মই পাই গ'লোঁ গহপুৰ টাউন, আৰু একচুৱেলি আমাৰ ঘৰৰ পৰা গহপুৰ হৈ গ'ল 14 কিলোমিটাৰ, আৰু মোৰ ইয়াৰ পৰা যাবলৈ আছে নহ'লেও 60 কিলোমিটাৰ নহ'ব পাৰে, একচুৱেলি নহ'লেও মানে 40 কিলোমিটাৰ এতিয়া মই যাবলৈ আছে। আৰু এইটো হৈ গ'ল বৰপুখুৰী, চাওক পুখুৰীটো কি ধুনীয়াকৈ সজাই ৰখা হৈছে। আহি পাই গৈছোঁহি নাৰায়ণপুৰ, আৰু ইয়াত চলি আছে সাহিত্য সভা, তাৰ কাৰণে আহিছোঁ। আৰু চাওক মানে ইয়াত পাহাৰ পোৱা লাগে, গম পাই গৈছে লাইটিঙৰ পৰা ধৰি সকলোবিলাক। আৰু এইখন ইয়াত গেট, আদৰণি গেট। ইয়াৰ পৰা একচুৱেলি ট্ৰেফিক আজি চাগে অলপ হ'ব যেন লাগি আছে, হয় ট্ৰেফিক হৈ আছে ইয়াত, ইমান ডাঙৰকৈ দিছে, ফুল হৈ আছে বাইক গাড়ী। অকণমান একচুৱেলি বাইকখন ছেফটি কৰি পেলাই ৰাখি ল'ব লাগিব ক'ৰবাত। এইখনে হৈ গৈছে মেইন প্ৰৱেশদ্বাৰ, আৰু ইয়াৰপৰা মই ভিতৰলৈ সোমাই যাম একচুৱেলি। আৰু মানুহ চাওক কিমান ভিৰৰ, ফটো মৰা মানুহ বহুত। এইপিনে চাওক পুৰা লাইট, মানে মজা লাগিছে আহি লৈ পেলাই। আৰু এনেকৈ একচুৱেলি খোজকাঢ়ি আমি আগলৈ গৈ আছোঁ, মানে ইয়াত চাওক লাইটিঙেই চবপিনে লাইটিঙেই ইয়াত, আৰু চব চাইডে প্ৰগ্ৰেম হৈ আছে, আৰু ওপৰতে এইকেইটা বেলুন উৰাই আছে। এইপিনেও চাওক চব লাইটিঙেই হয়। চব চাইডে ভিৰ, কিন্তু বহুত ভিৰ হৈ আছে ইয়াত একচুৱেলি মানুহ। আৰু
মার্কেটৰ ভিতৰলৈ সোমাইছিলোঁ। ইয়াত সকলো সাজপাৰ পোৱা যায়, অসমীয়া মিচিং বড়ো সকলোবিলাকেই আছে। আৰু এইপিনে চাওক এখন মাৰ্কেট হয় গোটেইপিনে, গোটেইখনে মাৰ্কেট, এইপিনে যিমান দেখিছে এইপিনেও সিমান দূৰ হ'ব লাগে গোটেইখন মাৰ্কেট। আৰু এই মাৰ্কেটত খেতি কৰিব পাৰে তলৰ পৰা একচুৱেলি পানী ওপৰলৈ ইয়াৰ চাপ্লাই হয়। আমি এতিয়া বৰ্তমান সোমাই আহিছোঁ এটা মিউজিয়ামৰ ভিতৰলৈ, মানে ক'বলৈ ইয়াত পুৰণাবিলাক সকলোবিলাক বস্তু আছে, এইপিনে চব সজাই ৰাখিছে, এইপিনৰ পৰা একদম একৰাম মাৰি আপোনালোকক মই দেখাই আছোঁ কি কি বস্তু আছে ইয়াত। সকলোবিলাক ঘূৰি ঘূৰি আমনি লাগি গ'ল, সেইটো কাৰণে অকণমান ধৰি লওক এণ্টাৰটেইনমেণ্ট লৈ আহোঁ। আৰু এতিয়া বৰ্তমান আমি সোমাই আহিছোঁ মেলা বজাৰৰ ভিতৰলৈ, আৰু মেলা বজাৰত চাওক কিমান ভিৰ ভাৰ হৈ আছে, সৰু ল'ৰা ছোৱালীৰ পৰা ধৰি পেলাই ডাঙৰ মানুহলৈকে সকলোবোৰ মেলা বজাৰতে উপস্থিত। আৰু এইপিনে দেখক চাওক কি ধুনীয়াকৈ সজাই ৰাখিলে, এইবিলাক হৈ গৈছে আৰু লাকি দৌৰ। চাই ল'ব পাৰে আপোনালোকেও আহি পেলাই এবাৰ নিজৰ নিজৰ লাকি দৌৰবিলাক। এতিয়া ভিতৰলৈ সোমাই আহিলোঁ, এটা ধুনীয়া বস্তু, মানে আগতে আমি সৰুতে চাইছিলোঁ। ইয়াত হেনো এতিয়া যাদু খেল দেখুওৱা হ'ব, বহুত দূৰৰ পৰা আহিছে, কলকাতাৰ পৰা আহিছে বুলি কৈছে তেওঁলোকে। আৰু এইপিনে ইয়াত টিকেট আছে, টিকেট কাটি লৈ পেলাই ভিতৰলৈ সোমাব পাৰে যাদু খেল চাবৰ কাৰণে। যাদু যাদু বিজি দাস যাদুঘর এজন সলে মানে দেখা আছে, যাদু এজন লড়া মানে দেখা আছে, যাদু বিজি দাস যাদুঘর কলিকাতার পর আইছে যাদু ইমান নাম খচ্চা হাজার বিক্রম দেই কলিকাতার। আৰু এটা ডেঞ্জাৰ বস্তু হৈ গ'ল, এইটো হৈ গ'ল এটা মানে চকৰি, আৰু চকৰিটো ওপৰলৈ চাওক কি ধুনীয়াকৈ লাইট লগাই মানে চবৰে মনোমোহা কৰি ৰাখিছে চকৰিটো। ফাইনেলি গাইজ আজি ভিডিঅ' ইমানে আছিলে, যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু বেল আইকনটো দবাই থৈ দিব, তেতিয়াহে আপোনালোকে নতুন নতুন ভিডিঅ' চাব পাৰিব।